প্ৰথমে মই সংগীতাই বনালো সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিত বনোৱা নিমকি ৰেচিপি এটা লৈ আহিছো। এনেদৰে বনালে নিমকিখিনি খুবেই মচমচীয়া হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ো। নিমকিৰ বাবে মই ইয়াত আধা কেজি ময়দা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে নিমকি যিমান তৈয়াৰ কৰিব বিচাৰে সেইটো হিচাপত ময়দাৰ পৰিমাণ কম বেছিকৈ ল'ব পাৰিব। এয়া মই ময়দাখিনি এটা ডাঙৰ পাত্ৰলৈ উলিয়াই লৈছোঁ। সোৱাদ অনুসৰি নিমখ দিব। ইয়াত মই ডাঙৰ চামুচেৰে এচামুচ নিমখ দিছোঁ। লগতে দিছোঁ অলপ কালজিৰা আৰু দিছোঁ অকণমান আজৱাইন। এনেদৰে কালজিৰা নাইবা আজৱাইন দিলে নিমকিখিনি খাবলৈ খুবেই ভাল হয় গোন্ধটো। আপোনালোকে ইয়াত বগা জিৰাও ব্যৱহাৰ কৰিব পাৰে বা যিকোনো এবিধ দিও নিমকিখিনি তৈয়াৰ কৰিব পাৰিব। সেইটো নিজৰ লগত কথা। এতিয়া গোটেইখিনি ভালদৰে এবাৰ শুকানে মিহলাই লৈছোঁ। ইয়াত মই বেকিং সোডা বা বেকিং পাউডাৰ ব্যৱহাৰ নকৰোঁ। এতিয়া অলপ ৰিফাইন তেল লৈছোঁ। ইয়াত মই 1 কাপ ৰিফাইন লৈছোঁ, কিন্তু ইমানখিনি নালাগে। এতিয়া অলপ দি লৈ ময়দাখিনিৰ লগত ধুনীয়াকৈ সানি ল'ম। এনেদৰে আপোনালোকে চামুচৰ সহায়তো ল'ব পাৰে। প্ৰথমতে 2-3 চামুচমান যোগ কৰি ভালকৈ সানি ল'ব। তাৰ পাছত যদি প্ৰয়োজন হয় আকৌ ৰিফাইন বা ঘি যোগ কৰি ল'ব পাৰিব। এনেদৰে ময়দাখিনি খুব ধুনীয়াকৈ মোহাৰি সানি ল'ব। আৰু এইদৰে সানি লোৱাৰ পাছত মুঠি মাৰি দিলে যদি মুঠিটো বান্ধ খাইছে তেতিয়া গম পাব যে সঠিক হৈছে। ইয়াতকৈ আৰু তেল নাইবা ঘি যোগ কৰিব নালাগে। এয়া চাওক, মুঠি মাৰি দিছোঁ, মুঠিটো বান্ধ খাইছে, দেখিছে? এনেধৰণৰ হ'ব লাগে। এইদৰে কৰি ল'লে নিমকিখিনি খুবেই মচমচীয়া হয় আৰু এই ষ্টেপটো আপোনালোকে স্কিপ নকৰিব। এতিয়া ইয়াত অলপ অলপকৈ ঠাণ্ডা পানী দি ভালদৰে মঠি ল'ম। মন কৰিব লুচি বা ৰুটি বনোৱা ডোটো অকণমান টান কৰিব লাগিব। সেইবাবে আমি পানী দিওঁতে সাৱধান হ'ব লাগে। এইদৰে অলপ অলপকৈ পানী দি ময়দাখিনি ভালকৈ মঠি ল'ব। এয়া মই ময়দাখিনি অলপ টানকৈ মঠি ল'লোঁ আৰু এতিয়া এইখিনি প্ৰায় 10-15 মিনিটমান ঢাকি থৈ দিম। তাৰপিছতে আমি নিমকিৰ শ্বেপ দি ল'ম। এয়া মই 15 মিনিটৰ পিছত এতিয়া নিমকিৰ শ্বেপখিনি দি ল'বলৈ লৈছোঁ আৰু মন কৰিছে ডোটো আগতকৈ অকণমান কোমল হৈ পৰিছে। এতিয়া ইয়াৰ পৰা আমি ডাঙৰ ডাঙৰকৈ লাড়ু কৰি ল'ম আৰু ৰুটিখনৰ দৰে পাতলকৈ বেলি ল'ব লাগিব। বাকী থকা মিশ্ৰণখিনি ভালদৰে ঢাকি থ'ব আৰু এতিয়া মই এটা ডাঙৰ লাড়ু লৈ এনেদৰে বেলি গৈছোঁ। গোটেইখিনি অংশ যাতে ভালদৰে বেলি যায় সেইটো মন কৰিব। এটা অংশ পাতলকৈ বা এটা অংশ ডাঠ হৈ থাকিলে ভাল নহ'ব। সেইবাবে চাৰিওফালে ধুনীয়াকৈ বেলি যাব। ইয়াত শ্বেপটো গোল হ'ব লাগিব বুলি কথা নাই, এনেদৰে বেলি গ'লেই হ'ল। মাত্ৰ মন কৰিব অলপ পাতল কৰিব, বেছি ডাঠ কৰি নাৰাখিব। ময়দা বেলি থাকোঁতে যিহেতু চাপ খাই গুচি আহে, সেইবাবে অকণমান বেলোতে বাৰে বাৰে বেলিবলগীয়া হয়। তথাপিও পাতল হৈ আহিব এনেদৰে বেলি থাকোঁতে। ৰুটিখন কিমান পাতল কৰিছোঁ দেখুৱাইছোঁ। এয়া দেখি চাগে ধৰিব পাৰিছেই। এনেদৰে পাতলীয়াকৈ বেলি ল'ব আৰু এতিয়া নিমকিৰ শ্বেপ দি ল'ব। ইয়াত মই একেবাৰে সহজকৈ বনাই দেখুৱাইছোঁ। আপোনালোকে ইয়াৰ পৰাই বিভিন্ন ধৰণৰ নিমকিৰ শ্বেপ দি নিমকি তৈয়াৰ কৰিব পাৰিব। এয়া মই নিমকিখিনি এনেদৰে কাটি ল'লোঁ। এতিয়া চুৰিখনৰ সহায়ত এইদৰে উঠাই লৈছোঁ। শ্বেপটো বেকা বেকি হৈ গ'লেও একো নহয়, পিছত তেলত দিলে এনেও এইখিনি ধুনীয়া হৈ পৰিব। আৰু এতিয়া নিমকিৰ শ্বেপখিনি মই থাল এখনত থৈ দিম। ঠিক তেনেদৰে আপোনালোকে পাতলীয়াকৈ ৰুটি বেলি নিমকিৰ শ্বেপ দি ল'ব পাৰিব। তাৰপিছত নিমকিখিনি ভাজিব পাৰে, নাইবা নিমকিখিনি ভাজি থাকোঁতেও এনেদৰে ৰুটি বেলি শ্বেপটো দি ল'ব পাৰিব। তেতিয়া সময় অলপ কম লাগে। এতিয়া মই এই শ্বেপখিনিৰ পৰা নিমকি ভাজি ল'ম। তাৰ পাছত আকৌ একে পদ্ধতিত বেলি লৈ কাটি ল'ম। নিমকিখিনি ভাজিবৰ বাবে কেৰাহীত অলপ সৰহকৈ ৰিফাইন তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি বহুত বেছিকৈ গৰম কৰিব নালাগে, মানে ধোঁৱা ওলোৱালৈকে গৰম নকৰিব। মাত্ৰ সামান্য গৰম হ'লেই হ'ব। এনেদৰে অকণমান মিশ্ৰণ দি পেলাই আপোনালোকে চাব পাৰে। যেতিয়া লাহে লাহে ওপৰলৈ উঠি আহে তেতিয়া গম পাব যে তেলখিনি সঠিকভাৱে গৰম হৈ আছে। তেতিয়াই আপোনালোকে নিমকিৰ শ্বেপ অলপ দি ল'ব। কেৰাহীখন যিমান ডাঙৰ সেইটো হিচাপত দিব। মই অকণমান বহল কেৰাহীত বনাইছোঁ বাবে একেবাৰতে সৰহকৈ দি দিছোঁ। যদি সৰু কেৰাহীত লৈছে তেতিয়াহ'লে কম কমকৈ দি বনাব, তেতিয়াহে নিমকিখিনি ধুনীয়াকৈ ফুলি আহিব। বেছিকৈ দি দিলে ভাল নহ'ব। গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিব। একেবাৰে কমায়ো থ'ব নালাগে আৰু একেবাৰে বঢ়ায়ো নথ'ব। আৰু তেনেদৰে কৰি নিমকিখিনি ভাজি থাকিব।
মাজে মাজে ইলুটি খিলুটি কৰি থাকিব। এতিয়া অলপ ৰঙচুৱা হোৱালৈকে নিমকিখিনি ভাজি ল'ম। এইখিনি সময়তে আপোনালোকে বাকি থকা লাৰুৰ পৰা ৰুটি বেলি নিমকিৰ শ্বেপ দি থাকিব পাৰে, মাত্ৰ মাজে মাজে লৰাই থাকিব। অলপ সময় ভাজি থকাৰ পাছত এয়া দেখুৱাইছোঁ, দেখিছে নিমকিখিনি ভজা হৈ গ'ল। যেতিয়া ভজা হৈ যায় এনেদৰে কেৰাহীৰ তলত পৰি যায় আৰু ৰংটো দেখিতো ধৰিব পাৰিয়েই, খুব ধুনীয়া ৰং এটা আহে। মন কৰিছে চাগে প্ৰথম যেতিয়া আমি তেলত নিমকিখিনি দিওঁ খুব বেছি বুৰবুৰণি থাকে তেলত, কিন্তু যেতিয়া ধুনীয়াকৈ সিজি পৰে নিমকিখিনিও কেৰাহীৰ তলত বহি যায় আৰু তেলৰ বুৰবুৰণিখিনিও নোহোৱা হয়। আৰু তেতিয়াই গম পাব যে ধুনীয়াকৈ নিমকিখিনি সিজিলে বা ধুনীয়া মচমচীয়াও হ'ল। এতিয়া তেলৰ পৰা কাঢ়ি ৰাখিছোঁ। ৰংটো ইয়াতকৈ ডাৰ্ক নকৰিব, কাৰণ ঠাণ্ডা হোৱাৰ পাছত আৰু অলপ ডাৰ্ক হৈ যায়। এয়া মোৰ নিমকিখিনি ভজা হৈ গ'ল। একে পদ্ধতিতে এতিয়া বাকী থকা নিমকিখিনিও ভাজি ল'ম, অলপ কম জুইত ৰঙচুৱা হোৱালৈকে মাজে মাজে লৰাই থাকিব। এয়া মই গোটেই নিমকিখিনি ভাজি ল'লোঁ আৰু আপোনালোকক দেখুৱাইছোঁ। দেখিছে কিমানখিনি নিমকি হ'ল, আধা কেজিৰ পৰা প্ৰায় 750 গ্ৰাম মানে হৈছে নিমকিখিনি আৰু খুবেই মচমচীয়া হৈছে। অকণমান মই ভাঙি দেখুৱাইছোঁ। এতিয়া এই নিমকিখিনি যেতিয়া সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ব, ঠাণ্ডা হোৱাৰ পাছত এয়াৰটাইট কণ্টেইনাৰ এটাত ভৰাই ৰাখি কেইবাদিনলৈও খাই থাকিব পাৰে, অলপো বেয়া নহয়। আশা কৰিছোঁ ৰেচিপিটো ভাল পালে। যিসকলে আজিলৈকে এনেদৰে বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। যদি ৰেচিপিটো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।